শোণিতপুৰ জিলাৰ বৰচল সমষ্টি বিজেপিত প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত আৰম্ভ। উল্লেখ্য যে 2021 চনত অনুষ্ঠিত হ'বলগা বিধানসভা নিৰ্বাচনত বিজেপি দলৰ প্ৰাৰ্থিত্ব লাভৰ বাবে তৎপৰ হৈ পৰিছে দলটোৰ কেইবাজনো যুৱ নেতা। বিগত 4.5 বছৰত বিজেপিৰ বিধায়ক গণেশ লিম্বুৱে দুজনমান দালালজাতীয় লোকক কৌটিপতি কৰাৰ বাবে সমষ্টিৰ বিশেষ উন্নয়ন কৰিব নোৱাৰাত ক্ষুব্ধ হৈ পৰিছে বহু প্ৰবীণ নেতাকৰ্মী। সেয়েহে সমষ্টিটো পুনৰ বিজেপি দলৰ দখলত ৰখাৰ বাবেই অধিকাংশ নেতাকৰ্মীয়ে বিচাৰিছে প্ৰাৰ্থিত্ব সলনি হোৱাটো, যাৰ বাবেই প্ৰাৰ্থিত্বৰ দৌৰত নামি পৰিছে কেইবাজনো যুৱ নেতা। ইয়াৰ ভিতৰত বিজেপি দলৰ এগৰাকী জনপ্ৰিয় সৰবৰাহী তথা নৈতিকতা আৰু মূল্যবোধৰ প্ৰাধান্য দি অহা যুৱ নেতা অৰূপ শৰ্মা অন্যতম। এই সন্দৰ্ভত নিউজ নাইন অসমৰ সৈতে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত যুৱ নেতাগৰাকীয়ে কি ক'লে তেখেতৰ মুখৰ পৰাই শুনোৱা হওক। বৰচলাৰ পৰা আমিও হালৈ ৰিপৰ্ট, নিউজ নাইন অসম। বৰ্তমান যিহেতু এজন বিজেপি দলৰেই ৱৰ্কাৰ, তেনেক্ষেত্ৰত আপুনি আশাবাদী নে আপুনি প্ৰাৰ্থিত্ব পাব বুলি? আশাবাদী চবেই হয়, ৰাজনীতিত মই আশাবাদী, বহুত বছৰৰ পৰাই ভাবি আছোঁ, কাৰণ ৰাইজৰ লগত থাকি কাম কৰিছোঁ। আমিতো আপুনি জানেই যে আমিতো ৰাইজৰ লগত থাকি কাম কৰা, গতিকে আশা ৰাখিয়ে কাম কৰিব লাগিব। যিহেতু এটা ৰাজনীতিৰ লগত জড়িত হৈ আছোঁ, প্ৰত্যক্ষ ৰাজনীতিত জড়িত আছোঁ, গতিকে সদায় মনত এটা আশা থাকিব। বৰ্তমান সমষ্টিৰ উন্নয়নত ব্যাপক খেলি মেলি অৰ্থাৎ কেলেংকাৰী দেখা পোৱা গৈছে বিভিন্ন ঠাইত সমষ্টিটোৰ, কি এম এল এ ফাণ্ড, কি এম ডি এন্দ্ৰকান, এই সংক্ৰান্তত উচিত তদন্ত হয়তো আপুনি বিচাৰেনে? এইটো কথা চাওক, আপোনাৰ যিটো আপুনি ক'লে যে কৰাপশ্যন হোৱা বুলি ক'লে, সেইবিলাক উন্মোচন হোৱা নাই যেতিয়া, সেইবিলাকৰ কথা কওঁ, যেতিয়া উন্মোচন হ'ব তেতিয়া ডিপাৰ্টমেণ্টেলি সেইবিলাকত ইনকুৱাৰী হ'ব। যদি ক'ৰবাত খেলি মেলি হৈছে, যদি ক'ৰবাত তদন্ত কৰিবলগীয়া হৈছে, ডিপাৰ্টমেণ্টেলি তদন্ত হ'ব, যেতিয়া দোষী ধৰা পৰিব তেতিয়াহে ক'ব পাৰিব যে আপুনি কিবা কৰাপশ্যন হোৱা বা ক'ৰবাত কিবা খেলি মেলি হৈছে বুলি। আপুনি এজন প্ৰবীণ বিজেপি কাৰ্যকৰ্তা, বৰ্তমান যিটো লোকসভা নিৰ্বাচনৰ পিছতেই বিধানসভা নিৰ্বাচনো আহি পালে, আপুনি 2006 চনৰ পৰা প্ৰাৰ্থিত্বৰ দাবীদাৰ হৈ আহিছে বৰচল সমষ্টিত, এইবাৰো প্ৰাৰ্থিত্বৰ দাবীদাৰ হ'ব নেকি আপুনি? নিশ্চয় এক প্ৰক্ৰিয়া, আমিতো 2006 চন, 2011 চন, 2016 চন প্ৰত্যেকবাৰেই প্ৰাৰ্থিত্ব বিচাৰি আহিছোঁ। নিশ্চয় এইবাৰ সেই প্ৰক্ৰিয়াত আমি খোলাম, সেইটো ইচ্ছাকৃত অনিচ্ছাকৃত যেনেকৈ হওক আমি প্ৰাৰ্থিত্ব তালিকাত আমি থাকিমেই। দলে সেইটো দলে বিবেচনা কৰিব, কিন্তু আমি প্ৰাৰ্থিত্ব বিচাৰিয়েই থাকিম, নিজৰ পক্ষত থাকি আমি প্ৰাৰ্থিত্ব বিচাৰিব লাগিব। বৰ্তমান সময়খিনিত দেখা গৈছে যে বৰ্তমানৰ বিধায়কজনৰ নেতৃত্বত ৰাইজ কিন্তু কিছু পৰিমাণে অসন্তুষ্ট, কিছু পৰিমাণে ভালে অংশ কাম কাজ, তেনেহ'লে আপুনি কি ক'ব বিচাৰে? এইটো কথা আমি ঠিক তেনেকৈ সন্তুষ্ট অসন্তুষ্টৰ কথা তেনেকৈ ক'ব নোৱাৰি, কিন্তু ৰাইজৰ সেইটো সময়ত বা নিৰ্বাচনত সেইবিলাক কথা ল'ব পৰা যায়। কিন্তু যিটো আমাৰ উন্নয়নৰ গতি, সেই গতিটো কিছু মন্থৰ, এইটো ৰাইজে যিটো অপেক্ষা কৰিছিলে বিজেপি চৰকাৰৰ পৰা, সেই অপেক্ষা সেইমতে হয়তো উন্নয়ন হোৱা নাই, কিন্তু আঁচনিবোৰ হৈ আছে সময়ত, সেইবোৰ ৰূপায়ণ হৈ নিশ্চয় দেখা পাব ৰাইজে তাৰ উন্নয়নৰ ফল। শৰ্মা ডাঙৰীয়া, আপুনি এখন শিক্ষানুষ্ঠানৰ জড়িত, যদি আপুনি বিজেপি দলৰ প্ৰাৰ্থিত্ব লাভ কৰে তেন্তে আপুনি বিধায়ক হয়, শিক্ষানুষ্ঠানৰ কিবা অনিষ্ট হ'ব পাৰে নেকি? না, মইতো সেইটো নাভাবোঁ, কাৰণ জনপ্ৰতিনিধি হ'লে মইতো ৰাইজৰ লগতে থাকিব লাগিব। আৰু প্ৰথম কথা হ'ল, মই যিটো কাম কৰিছোঁ, মই যিটো কামক লৈ পেলাই সমাজৰ বাবে মোৰ চিনাকি, যিটো কামে মোক প্ৰথম চিনাকি দিছে, সেই কামটোক বাদ দি পেলাই মই বেলেগ এটা কামত গ'লেও সেই কামটো ইতিমধ্যে এইটো স্থাপন হৈ থকাই এটা কাম, গতিকে সেই অনুষ্ঠানটোত কোনো ক্ষতি হ'ব বুলি মই নাভাবোঁ।
ধন্যবাদ। আপুনি এজন প্ৰবীণ বিজেপি দলৰ কাৰ্যকৰ্তা হিচাপে আপুনি উপেক্ষিত হৈছেনে? কাৰণ সমষ্টিটোত দেখা পোৱা গৈছে বহুতো প্ৰবীণ বিজেপি কাৰ্যকৰ্তা উপেক্ষিত হৈছে। হয়, সেয়া কেতিয়াবা অনুভৱ হয়, কাৰণ আপোনাৰ 2007 চনত মই জিলা পৰিষদৰ নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ বচলা সমষ্টিৰ উৎকৃষ্ট জিলা পৰিষদৰ পৰা। সেই সময়ত তাৰপিছত মই অৱসৰ গ্ৰহণৰ দায়িত্ব লৈ দুটা কাল মই চলালোঁ 4 বছৰ। তাৰপাছত মই আকৌ জিলাৰ সম্পাদকৰ দায়িত্বটো কাৰ্যনিৰ্বাহ কৰিলোঁ, ৰাজ্যিক মৰ্চাৰ সদস্য হিচাপে কাৰ্যনিৰ্বাহ কৰিলোঁ। কিন্তু কিছু তাৰপিছৰ পৰা অলপ প্ৰবীণ কাৰ্যকৰ্তা হিচাপে যিখিনি দায়িত্ব পাব লাগিছিল সেই ঠিক তেনেকৈ আমি কাৰ্যনিৰ্বাহ কৰিব সুযোগ পোৱা নাই। আমি কাম কৰাৰ আমাৰ যিটো ইচ্ছা সেই ইচ্ছামতে আমি সুযোগবোৰ পোৱা নাই। বহুতো নতুন কৰ্মী অৱশ্যে কাম কৰিয়ে পাইছে চাগে সুযোগবোৰ, কিন্তু তথাপিও আমিও সমৰ্থনৰ কাম কৰিছিলোঁ সেইমতে আমি কিন্তু সুযোগ পোৱা নাই বুলি ভাবোঁ। যিমানেই নিৰ্বাচনৰ দিন চব চমুচাপি আহিছে সিমানেই কিন্তু দলৰ ভিতৰত চব পাৰ্থিত্য কেন্দ্ৰিক সংঘাত আমাৰ চকুত ধৰাত পৰিছে। নাই, পাৰ্থিত্য কেন্দ্ৰিক সংঘাতটো থাকিবই ছাৰ, টিকেট বিচৰাটো বহুত কেইজনে বিচাৰিব, কিন্তু সেইবুলি সংঘাত নহয়, সেইটো সকলোৰে অধিকাৰ আছে, টিকেট বিচাৰিব পৰা অধিকাৰটো সকলোৰে আছে। এতিয়া যাক পাৰ্থিত্য বুলি দলে যাক বিবেচনা কৰে, যাক উপযুক্ত বুলি ভাবে, হয়তো মোতকৈ উপযুক্ত কোনোবাই পাব পাৰে বা বৰ্তমানৰ বিধায়কতকৈ উপযুক্ত কোনোবাই পাব পাৰে, হয়তো কিবা কাৰণত দলে বিবেচনা নকৰিবও পাৰে। বাকীখিনিৰ কথা বৰ্তমানৰ বিধায়ককে দলে বিবেচনা কৰিবও পাৰে। সেইকাৰণে সেইটো প্ৰাৰ্থিতা কেন্দ্ৰিক সংঘাত নহয়, সেয়া হ'ল এক প্ৰক্ৰিয়া, দলৰ মাজত থাকি টিকেট বিচৰাৰ অধিকাৰ সকলোৱে আছে, সকলোৱে বিচাৰিব, তাতকৈ কোনেও ভাল পোৱা বেয়া পোৱাৰ কথা নাহে।